জলি ভস্মীভূত হয় আসবাবপত্রৰ লগতে কেইবাখনো মটৰচাইকেল যুৱকজনৰ মৃত্যুৰ বাতৰিত ক্ষুব্ধ হৈ একাংশ অগ্নিসংযোগ কৰে বতদ্ৰপা থানাত থানাৰ সন্মুখত মৃতদেহ ৰাখি এই থানাত অগ্নিসংযোগ কৰে একাংশই ঘোষ নিদিয়াত ঢিঙৰ চাল্লাবৰীৰ এজনক হত্যাৰ অভিযোগ উত্থাপন হৈছে হাঁহৰ উপৰিও ১০,০০০ টকা বিচৰাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰক্ষীৰ জিম্মাত নিহত মাছ ব্যৱসায়ী শফিকুল ইছলাম আৰক্ষীৰ কাণ্ডৰ বিৰোধিতাৰে বতদ্ৰপা থানা ঘেৰাও ঢিঙৰ চাল্লাবৰীৰ বহুলোকে ঘেৰাও কৰে বতদ্ৰপা থানা আৰু দুগৰাকী মহিলাই হাতত পেট্ৰল লৈ আহি পেট্ৰলৰ বটল লৈ আহি পেট্ৰল ঢালি অগ্নিসংযোগ কৰে থানাত আৰু এই অগ্নিসংযোগত থানাৰ বহু গুৰুত্বপূৰ্ণ আচবাব নথি পত্ৰ জ্বলি চাৰখাৰ হয় ভস্মীভূত হয় মালখানাৰ অস্ত্ৰ শস্ত্ৰ আৰু এই ঘটনা সন্দৰ্ভত ইতিমধ্যে তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে ১৫গৰাকী মহিলাক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে বতদ্ৰপা আৰক্ষীয়ে আক্ৰমণকাৰীৰ সন্ধানত উৰে নিশা অভিযান চলাইছে আৰক্ষীয়ে আৰু এই ঘটনাৰ পিছতে এতিয়া উচ্ছেদ অভিযান চলাইছে প্ৰশাসনে চাল্লাবৰী গাঁৱত উচ্ছেদ অভিযান চলাইছে প্ৰশাসনে থানা আক্ৰমণকাৰীসকল আছিল সেই চাল্লাবৰী গাঁৱৰে বুলডোজাৰ এক্সকাভেটৰৰ সহায়েৰে উচ্ছেদ অভিযান চলাই আছে প্ৰশাসনে ইতিমধ্যে উচ্ছেদ কৰা হৈছে গাঁওখনৰ কেইবাটাও বাসগৃহ বতদ্ৰপা থানাত অগ্নিসংযোগ কৰাৰ ফলত জৰি চাৰখাৰ হৈছিল থানাখনৰ আচবাব গুৰুত্বপূৰ্ণ নথি পত্ৰ মালখানাৰ অস্ত্ৰ শস্ত্ৰও অগ্নিদগ্ধ হৈছিল আৰু এই বতদ্ৰপা থানাত অগ্নিসংযোগ কৰাৰ অভিযোগত এতিয়া এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে এই ঘটনাৰ সন্দৰ্ভত গ্ৰেপ্তাৰ কৰা লোকৰ সংখ্যা ৪জনলৈ বৃদ্ধি পাইছে ১৫গৰাকী মহিলাক আটক কৰি আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছিল আৰু থানাত অগ্নিসংযোগ কৰাৰ অভিযোগত এতিয়া ইয়াৰে এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে বতদ্ৰপা থানাত অগ্নিসংযোগৰ ঘটনাৰ শেহতীয়া খবৰ এই মুহূৰ্তত জনাইছো এই ঘটনাত অগ্নিসংযোগ কৰাৰ পূৰ্বৰ দৃশ্য ইতিমধ্যে ভাইৰেল হৈ পৰিছিল দুগৰাকী মহিলাই হাতত পেট্ৰলৰ বটল লৈ থানাত অগ্নিসংযোগ কৰিছিল আৰু তাৰ পিছতে এতিয়া থানাত ১৫গৰাকী মহিলাক আটক কৰি সোধা পোছা কৰা হৈছিল তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছিল আৰক্ষীয়ে এগৰাকী মহিলাক এতিয়া গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ইয়াৰ লেটেষ্ট আপডেট বতদ্ৰপা থানা সন্দৰ্ভত ৪জনক এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰা হৈছে অগ্নিসংযোগ কৰাৰ অভিযোগত এগৰাকী লোকৰ মৃত্যুক কেন্দ্ৰ কৰি এইদৰে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল বতদ্ৰপা থানা চৌহদত একাংশ উত্তেজিত লোকে জ্বলাই দিয়ে বতদ্ৰপা থানা আৰক্ষী বিষয়াক থানাৰ ভিতৰৰ পৰা টানি উলিয়াই প্ৰহাৰ কৰে এই দৃশ্য ইতিমধ্যে ভাইৰেল হৈছে এই দৃশ্য আমি দেখুৱাই আছোঁ দা নিউজ প্লাছৰ স্ক্ৰীণত এইদৰে এগৰাকী আৰক্ষী বিষয়াক প্ৰহাৰ কৰে প্ৰায় ২০-২৫জনীয়া একাংশ লোকে এগৰাকী সাংবাদিকৰ তৎপৰতাত উদ্ধাৰ হয় আৰক্ষী বিষয়াগৰাকী সেই দৃশ্য আমি দেখুৱাই আছোঁ এটা ব্যক্তিগত সংবাদ মাধ্যমৰ এগৰাকী সাংবাদিকৰ তৎপৰতাত উদ্ধাৰ কৰা হয় আৰক্ষী বিষয়াগৰাকী কোনোমতে ৰক্ষা পৰে আৰক্ষী বিষয়াগৰাকী
সাংবাদিকৰ সৈতেও তৰ্ক যুদ্ধত লিপ্ত হয় এইদৰে একাংশ ক্ষুব্ধ লোক।